গুৱাহাটীৰ পটম বজাৰ অঞ্চলত এখন ফুটব্ৰিজ হ'ব গৈ আছে। তো আহকচোন সেই ফুটব্ৰিজখনৰ কাম কিমান কি আগবাঢ়িছে আমি এবাৰ চাওঁ। এয়া হৈছে গুৱাহাটীৰ পটম বজাৰৰ ৰেলৱে ষ্টেচনৰ বেক চাইডৰ অঞ্চলটো। তো এই অঞ্চলটো সদায় এই ধৰণে যিখিনি মানে ৰেলৱে ষ্টেচনৰ পৰা মানুহ ওলাই আহে সেইখিনি মানুহে এটা সমস্যাৰ সন্মুখীন হ'ব লগা হয়, আৰু সেইটো হৈছে এই যিটো বিজি এৰিয়াত ইয়াৰ ৰাস্তাটো পাৰ হোৱা। চাওকচোন ৰাস্তাটো কি ধৰণে বিজি থাকে। তো ইয়াত দেখিছে এই ৰাস্তাটো খুবেই বিজি হয়, এতিয়া যিহেতু ৰাতিপুৱা মাত্ৰ 8টা বাজিছে। তো ইয়াতে যিমানেই সময় পাৰ হয় দিনটোলৈ আগবাঢ়ে সিমানেই ইয়াত জাম বেছি হৈ থাকে, আৰু এই জামটোৰ মেইনটো ট্ৰেফিকৰ প্ৰব্লেমটো হোৱাটো স্বাভাৱিক। মেইন হৈছে মানুহখিনি, যিখিনি মানুহ ইয়াত দৈনন্দিন ৰাস্তা পাৰ হ'ব লগা হয় তেওঁলোকৰ কাৰণে বিশেষ কষ্টকৰ হয়। গতিকে এই কষ্টটো দূৰ কৰাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে তেখেতৰ ঘোষণা মতে ইয়াতে এখন অভাৰব্ৰিজৰ কথা পাতি দেখাই আমাক আপডেট দিছে। তো সেই আপডেটটোৰ মতে কি কাম হৈছে চাবলৈহে আমি ইয়াত আহিছোঁ। আপোনালোকে হয়তো মোৰ পিছফালে দেখা পাইছে এয়া চব পাইলিঙৰ কাৰণে আইৰণ ষ্ট্ৰাকচাৰ বনাই থোৱা হৈছে। তো অতি সোনকালে চাগে পাইলিঙৰ পৰি তাৰ ভিতৰত এইখিনি ভৰাই দিয়া হ'ব। আৰু সঁচাকৈয়ে পল্টন বজাৰত এই যিটো ট্ৰেফিক, এই ট্ৰেফিকটো এতিয়া ৰাতিপুৱা হৈছে বুলিহে বিশেষ এটা ট্ৰেফিক হোৱা নাই, কিন্তু যিমানেই দিনটো পাৰ বাঢ়ি যাব যিমানেই ইয়াত ট্ৰেফিক বেছি হৈ যায় আৰু মানুহখিনিৰ কাৰণে ৰাস্তা পাৰ হোৱাটো খুব অসম্ভৱ হৈ যায়। গতিকে যিটো আপডেট দিছে, যিটো ডিচিজন লৈছে, খুব ভালেই ডিচিজন লৈছে বুলি মই ভাবিছোঁ। দেখা পাইছে তাতে যিখিনি আইৰণ ষ্ট্ৰাকচাৰ বনাই থোৱা হৈছে তাৰ বহুতখিনি আগুৱাই লৈ অহা হৈছে, আৰু ইয়াতে ধৰি লওক যিখিনি মাটি এনেই য'ত পাইলিং কৰা হ'ব সেইখিনি ঠিক ঠাক কৰি লোৱা হৈছে দেখা পাইছে এইফালে চব। আৰু চাগে পাইলিঙৰ কাৰণে গাটা অলৰেডি খানা হৈছে, আনি ফেলে আৰু এইবোৰ ডাঙৰ ডাঙৰ মেচিন ইয়াত দ্বাৰা পাইলিঙৰ কাৰণে হোল কৰি তাত চাগে ড্ৰিল অলৰেডি কৰি থকা চাগে হৈছে। তো ইয়াত দেখা পাইছে আপোনালোকে যে অলৰেডি চাগে ইয়াত জেগাখিনি যিহেতু আহল বহল যেন কৰি ৰাখিছে, আৰু পাইলিঙৰ কাৰণে যিডাল ফ্ৰেম লাগে সেই ফ্ৰেমটোত চাগে অলৰেডি কাম হৈছে, এইফালে দেখা নাপায় আৰু বহুত বোকা এইখিনিতে, গতিকে যাব পৰা নাযায়। তো দেখা পাইছে এইডাল হৈছে আপোনাৰ পাইলিঙৰ ভিতৰত কনক্ৰিট ঢালাৰ মেচিন বা ছামথিং, আৰু ছামথিং হয় মই তাৰ নামটো নাজানো সেইটো হয়। তো এই দুটাৰে মানে পাইলিঙৰ ভিতৰত মানে কনক্ৰিট ঢালা হয়। তো খুব সম্ভৱ চাগে ইয়াতে দুই এটা বা কেইবাটাও পাইলিঙৰ কাম চাগে অলৰেডি হৈ গৈছে যেন লাগিছে, এইটো মেচিন দি পাইলিঙৰ কাম কৰা হয়। পাইলিঙৰ কাম হৈছে এবাৰ ক'ব নেকি, গম পাই নে আপুনি? এনেই দেখাত কেইটা আপুনি দেখিছে? ইয়েছ, টোটেল যে 64টা পাইলিং হ'ব বুলি তেখেতে কৈছে, আৰু যিহেতু তেখেতে এজন কৰ্মচাৰী হয় গোটেইখিনি তেখেতৰ আইডিয়া বা তেখেতক গোটেইখিনি নজনাব পাৰে, তেখেতৰ মতে 64টা পাইলিং ইয়াত হ'ব। দেখা পাইছে এইবিলাক ৰড হয়, এইবিলাক কিন্তু আপোনাৰ পাইলিঙৰ কৰা ৰডে হয়। তো এতে চাগে এটা পাইলিং হৈছে, আৰু ৰ'বচোন চাওঁ তলত ডাঙৰ মেচিন আছে, এইবিলাক যাব ভয়ে লাগে। আৰু সেয়া দেখিছে আপোনালোকে মেচিনৰ তলতো এতিয়া আইৰণ ৰড ওলাই আছে, তো এইটো চাগে পাইলিং হৈ গৈছে। তো এতিয়ালৈকে দুটা দেখা পালোঁ আমি, আৰু আছে, ইয়েছ এইটো এটা দেখা পাইছোঁ চাগে। তো এইটো এটা হৈছে, তিনিটা দেখা পালোঁ আৰু এইটো এটা চাৰিটা। তো চাৰিটা দেখা পাইছোঁ, টোটেল 64ৰ ভিতৰত আনুমানিক 30টামান হৈছে বুলি তেখেতে এটা মোক আপডেট দিছে। তো দেখা পাব চাগে ইয়াতে আৰু এটা পাইলিং হৈছে, মই দেখাই আছোঁ। তো দেখিছে এইটো এটা মানে পাইলিঙত এইটো এটা পাইলিং হৈ গৈছে, ৰডবিলাক ওলাই আছে, এইখিনি আছিলে। আৰু ইফালে যদি আমি আগুৱাই যাওঁ আপুনি দেখা পাব পাৰে ইয়াতে কিন্তু চিমেণ্ট একদম কেঁচা হৈ আছে, গতিকে মষ্ট প্ৰবেবলি কালি ৰাতি চাগে পাইলিং আৰু ঢালা হৈছে কেইটামান। আৰু এইফালেও এনেকৈ আইৰণৰ ষ্ট্ৰাকচাৰ পোৱা হৈছে পাইলিঙৰ, একদম কামটো লেটেষ্ট হৈ আছে, গতিকে কামটো সৰুতে দেখা নাপাব এতিয়া, কাৰণ এতিয়ালৈকে যিখিনি কাম হৈছে চব মাটিৰ তলৰ কামহে হৈ আছে, গতিকে এতিয়া কাম দেখা নাপাব। চবফালে আপোনাৰ আইৰণ ষ্ট্ৰাকচাৰ পাইলিং খালি এইভাগে দেখা হ'ব। আশা কৰিছোঁ এই আপডেটটোৰ পৰা আপোনালোকে ভাল পাইছে। আপুনি